বিশেষক মানাশ প্ৰশাসন সম্পূৰ্ণ সাজু 8 বজাৰ লগে লগে যিহেতু ভোট গণনা আৰম্ভ হ'ব আৰু বৰ্তমান সময়ত ডিব্ৰুগড় পলিটেকনিকত মই উপস্থিত আছোঁ বকুল পলিটেকনিকত আৰু এইবাৰ প্ৰথমবাৰৰ বাবে ইয়াত ষ্ট্ৰং ৰুম বনোৱা হৈছে আৰু এক প্ৰকাৰে চাবলৈ গ'লে ডিব্ৰুগড় জিলাখনৰ যি 6টা সমষ্টি আছে সেই 6টা সমষ্টি গণনা ডিব্ৰুগড় পলিটেকনিকত হ'ব তাৰ লগতে তিনিচুকীয়া জিলাৰ যিকেইটা সমষ্টি আছে তিনিচুকীয়া 3টা সমষ্টি গণনা ইতিমধ্যে গম পোৱা গৈছে যে সৰ্বান্তসিংহ ইণ্ডোৰ ষ্টেডিয়ামত হ'ব আৰু তাৰ লগতে মাৰ্ঘেৰিটা যিটো সমষ্টি আছে মাৰ্ঘেৰিটাটো মহকুমাধিপতি কাৰ্যালয়ত মাৰ্ঘেৰিটা তাতে গণনা হ'ব আৰু 8 বজাৰ লগে লগে যিহেতু এই গণনা আৰম্ভ হ'ব ইতিমধ্যে ইয়াৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে যিসকল বিষয়া আছে তেওঁলোকে ইতিমধ্যে ভিতৰলৈ অহা আৰম্ভ কৰিছেহি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু তাৰ লগতে এবাৰ যদি আমি চাওঁ প্ৰত্যেকটো সমষ্টি হিচাপে যদি আমি চাবলৈ যাওঁ 3খন সমষ্টিত ইতিমধ্যে কাউণ্টিং টেবুল 14খন তাৰ লগতে দুলীয়াজানত 14খন খোৱাঙত 12খন নাহৰকটীয়াত 12খন ডিব্ৰুগড়ত 12খন লাহোৱাল চাবুৱা লাহোৱালত 12খন আৰু পষ্টেল বেলটৰ কাৰণে 10খন টেবুল ইয়াত সাজু কৰা হৈছে তাৰ লগতে আমি যদি চাওঁ কিমান ৰাউণ্ড হ'ব আচলতে ৰাউণ্ড হিচাপে যদি চাওঁ আমি চাবুৱা লাহোৱালত 18টা ৰাউণ্ড হ'ব ডিব্ৰুগড়ত 19টা খোৱাঙত 16টা ৰাউণ্ড দুলীয়াজানত 15টা ৰাউণ্ড 3খঙত 15টা ৰাউণ্ড আৰু নাহৰকটীয়াত 16টা ৰাউণ্ড ইয়াত গণনা হ'ব আৰু 8 বজাৰ লগে লগে যিহেতু আৰম্ভ হ'ব প্ৰথমে পষ্টেল যিবিলাক বেলট আছিল সেইখিনি গণনা কৰা হ'ব তাৰপিছত ই ভি এমসমূহ খোলা হ'ব আৰু ই ভি এম দুপৰীয়া ভাগলৈকে ই ভি এমৰ গণনা শেষ হ'ব তেতিয়ালৈকে আমি এটা ট্ৰেণ্ড গম পাম আৰু তাৰপিছত যিবিলাক ভি ভি পেড আছিলে সেইখিনি গণনা কৰা হ'ব তাৰপিছতে পিছতহে তাৰপিছত ইয়াৰ সম্পূৰ্ণ পৰিসংখ্যাটো গম পোৱা যাব কিন্তু যেতিয়া কেইটামান ৰাউণ্ড পাৰ হ'ব তাৰপিছতে গম পোৱা যাব যে কোনে আচলতে কেনেকুৱা ধৰণৰ পৰিৱেশটো হয় তাৰপিছত গম পোৱা যাব কোনে কিমান এডভান্টেজ পায় সেইখিনি তাৰপিছতে গম পোৱা যাব কিন্তু বৰ্তমান সময়ত সম্পূৰ্ণ ইয়াত জিলা প্ৰশাসন সাজু হৈছে ইয়াত বিষয়াসকল আহি উপস্থিত হৈছে কেৱল 8 বজাৰ অপেক্ষা 8 বজাৰ পিছতেই যিহেতু ইয়াত গণনা আৰম্ভ হ'ব গতিকে এতিয়া এই সময়ত বৰ্তমান সময়ত যথেষ্ট তৎপৰতাৰে কামবিলাক আগবঢ়াই নিছে আৰু সমগ্ৰ যদি আমি অঞ্চলটো চাওঁ ইয়াত সুৰক্ষা ব্যৱস্থাও যথেষ্ট কটকটীয়া কৰি তোলা হৈছে আৰু ডিব্ৰুগড় প্ৰেক্ষাপটত যদি চাওঁ এইবাৰ যথেষ্ট ভোটাৰৰ সংখ্যা বাঢ়িছে ইতিমধ্যেই যদি কোৱা আমি যদি চাওঁ ভোটিং পাৰ্চেণ্টেজ যদি চাওঁ প্ৰায় 76% এইবাৰ ইয়াত ভোটিং হৈছে আৰু 12,73,744 জন লোকে ভোটদান কৰিছে গতিকে লাহে লাহে যেতিয়া গণনা আৰম্ভ হ'ব ইয়াৰ ছবিখন স্পষ্ট হ'বলৈ আৰম্ভ হ'ব আৰু মই পুনৰ কৈছোঁ প্ৰথমে যিহেতু যিবিলাক ই ভি এম মেচিন গণনা যিখিনি কৰা হ'ব সেইখিনি প্ৰায় দুপৰীয়া ভাগলৈ শেষ হ'ব তাৰপিছত ভি ভি পেটৰ গণনা কৰা হ'ব তাৰপিছতহে আচলতে জনাব যে কেনেকুৱা ধৰণৰ ছবিখন আহিছে কিন্তু লাহে লাহে সময়ৰ বগৰাৰ লগে লগে আমি সকলোখিনি গম পাই গৈ থাকিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত